to our channel. Channel क्यों कहता है? Channel है. Welcome back to our channel. तो guys, भाई को bro is back with a new vlog. तो guys, आजी हो से दिवाली और दिवाली दिना खुदाई हो बोला क्या? ठमका yo yo. अरु खिसरी, अरु पायो. खुआ तो मने ये तो मने compulsory नहीं की. एकदम video तो खुदाई बर्बाद कोई दिए. More. This video to starting out my dhuniya dhuniya bot ketaman bostu dekhai lam eto sauk guys woohoo sub thak toy moi pisphale dekhai so e lao sangkhonot keta lao lagi ase moi back cam di dekhaun tite bhal hobo Guys, all of kala tika ta lagai lo, nazar na lage. Oh, guys, aji moi guys ekdom nako kintu de, aji guys ekdom nako. Aji moi banam dhuniya dhuniya mane kiba phul aru kiba sul aru na. Etu idea mu pai paisa moi kora dekhi pela tayo kori ase kya. Hoy niki. Eku nai. To moi tai ketaman dekhai asu. Etu banaise Moyuri Sharma the pro. What did you make? Saki design. Wow, very nice. But the rest of you, see? I'm not pro, but Moyuri is very pro. Moyuri is very guys. Today, you know how much I am pro. I'm design. I'm going to keep it. Student, right? Student. Like, I'm going to keep it. Quiet. Come on, come on. No, no. So guys, bhai Gushana, I want to eat a little bit of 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 a আজি গম পাইছে যে ওয়াটার কালার কইলে হাতত লাগে আর মু খুদিছে ওয়াটার কালার কইলে কিও হাতত লাগে পাও সাম ভাই কৃষ্ণ আপনা ডাইন হাত কি দেখাও ও খুনি মানে হেটু ক্যামেরা তো গাইস মু সাকি তো একদম ফেলিয়ার অলপ সলপ হল একু না হয় বাট স্টিল জেই মহিষ্মতি বারতে গাড হো না Wow, bhal kam korisa tumi thik kam korisa diwali dinat gaan download korise guys new gaan bajabo aji aru dhe light ani thoise sok sorme jie pura light lagam ekdam aru rang holi kheli bole na hoy rangoli karone rangoli banam aji mane muk baba ji nisna lagise neki lekha So guys, jote light jole tate mor photo shoot koribole bahut mon jay. To bhabisu photo shoot korilo aro na. Ha, photo shoot koru ami bolo guys. He teri ako koi dilu moi guys buli. So guys, moi etia kori asu photo shoot e lightor logot. Photo bhal no hobo rati photo uthi mendhare mundhare ekdam photo shoot photo shoot photo shoot korim wa ki dhuniya lagise muk khali mukhone bandor tu nisa lagise ab koi dili je light to gatu dhui loi ekdam pura ba aji notun bisna sador parise
আজি নতুন বিছনা চাদৰ পাৰিছে গাইজ হেতৰি মামা বিছনা লেতেৰা বস্তু এটা পৰি গ'ল কি হৈছে তোৰ কি হৈছে মাৰিব মন যায় দেই একদম ধৰিলে ঠাচ ঠাচ চান কিছ হৈ গৈছে দেখোন একদম চান কিছ কৰি এখন ফটো উঠি লওঁ ইনষ্টাগ্ৰামত দি দিওঁ আহ ঠিক আছে গাইজ মই গাটো ধুইয়া গাইজ বুলি আকৌ ক'লোঁ ঠিক আছে মই এতিয়া গা পা ধুই আহোঁ তাৰপিছত কৰি মস্তি আৰু ফস্তি অ' আজি কালী পূজাও হয় নহয় ৰাতিহে মেইন অ' ময়ূৰী হেল্ল' হিয়াৰ হিয়াৰ কি কৰিছে আপুনি অঁ তুমি এয়া কৰি আছা ভাল বিৰাট ভাল চলি দেই কেমেৰা পিছপানৰ মানুহটো একদম কাম নকৰে কি কওঁ আৰু চব মায়ে কৰিব লাগে আৰু তো আহি গ'লোঁ মই গা পা ধুই ৰেডি হৈ কিন্তু মোৰ লগত আজি এটা বহুত বেছি বেয়া ঘটনা হ'ল ঘটনাটো হৈছে মই মানে আজি ড্ৰেইনত পৰিলোঁ বহুত বেয়া কি পৰিলে সেইকাৰণে মোৰ মনটো বহুত বেছি দুখ লাগি আছে মানে এনেই মন চন ভাল নহয় তো লগতে আৰু দিৱালী অফাৰ এটা পাই গ'লোঁ আৰু কোনে দেখিলে জানা কিবা কৈছে নেকি বাট জবি হো ভাইগ ব্ৰ ইজ অলৱেজ হেপ্পী এণ্ড খুচ কেচ নাই কিয় যে আজি হৈছে দিৱালী পৰিবলগীয়া আছিল পৰিলোঁ অ' এতিয়া চবেই ভাবিব অ' মুখত এই দুটা কিবা এটা উঠিছে মই ইয়াত মানে ভিকো টাৰমাৰি অলপ লগাই থৈছোঁ এতিয়া মানে কেতিয়াবা এই মেকআপ চেকআপ ভিডিঅ' বনাই বনাই এই এইবোৰ হৈছে মোৰ পিম্পলছ বহুত বেছি কাম আছে এতিয়া মই আৰু ভণ্টিয়ে মিলি বনাম ৰংগোলী তাৰপিছত লগাম লাইটছ পূজা কৰিবলৈও যাব লাগিব নহয় ফিক্স কৰা হৈ গ'ল আৰু এতিয়া মই কৰিম বিউটিফাইং স্কিন চবেই চাগে ভাবিছে শৰ্মেনি আৰু শৰ্মেজী ক'ত মানে শৰ্মেজী পূজাত একদম পুৰা ব্যস্ত হৈ আছে আৰু শৰ্মেনি মানে ঘৰৰ কিছুমান কামত ব্যস্ত হৈ আছে তো শৰ্মেনিক দেখাব পৰা নাই তো এতিয়া শৰ্মেনি ৰেডি হৈ ওলাব মই শৰ্মেনিক দেখাম বৰ ধুনীয়া লাগিছে আপোনাক কি কৰি আছে আপুনি প্ৰসাদ ধুই আছে স্বামিনীয়ে ভাগ্য ব্ৰ ইজ ৰেডি উইথ দিছ বেছি ভয় লাগে মই ইয়াতে বহি আছো আৰু চাই আছো আৰু শব্দবিলাক শুনি আছো ইয়াতে ন ইয়াতে শব্দবিলাক শুনি আছো একদম ধুনীয়াকে বহি লৈছো স্ন' পলিউচন আমি ভাল ভাল খানা খাম আৰু সেইটোৱে মেইন মানে মই ভিডিঅ'টো বেছি শ্বুট কৰিব নোৱাৰিলোঁ আৰু মই সেই আবেলি
আবেলি নহয় ৰাতি আবেলি বুলি ৰাতি 9টামান বজাত মই মানে ওচৰৰ ঘৰ পূজাৰ পৰা আহিলোঁ আৰু ঢেৰ খালোঁ আৰু তাত পূজা চূজাও কৰি আহিলোঁ মানে মই যেতিয়া কিবা বস্তু মানে মই যেতিয়া কিবা চেলিব্ৰেট কৰোঁ কিবা কৰোঁ তেতিয়া মানে মই ব্লগ যে বনাই আছোঁ মই পাহৰিয়ে থাকোঁ মই শ্বুট কৰিবলৈও পাহৰি যাওঁ মানে সেইটোৱে মেইন প্ৰব্লেম মোৰ চিন্তা নকৰিব মই এতিয়াও খাই দেখুৱাই আছোঁ আই হেভ দ্য এনাৰ্জি মানে মই পেক কৰি আনিছোঁ গাইজ হেতেৰি আকৌ মই আজি গাইজ গাইজ কৈ দিলোঁ ধুমচালে পূজাত পায়সো খুৱাইছিলে বম টেষ্টি আছিল বম সেইকাৰণে মানে মই ভিডিঅ' কৰিব নোৱাৰিলোঁ খাই দিলোঁ আৰু গাইজ এতিয়া মই ইমান টোপনি ধৰিছে ন মই শুই থাকোঁ আৰু বস্তু দেখাই আছো একদম সম্ভালকে মুখৰ পানী সম্ভালকে ফ্লেশটো অন কৰি দেখাওঁ অ' কি কালাৰ এইফালে খিচিৰি অকণো লৈ আহিছোঁ বম টেষ্টি দেই অকণো টেষ্ট আপোনালৈ গাইজ অকণ খুৱাই দিওঁ চাওঁ মৰম মিলে ঠিক আছে গাইজ এতিয়া মই ভিডিঅ'টো ইয়াতে মাইকটো চাওঁ ইয়াতে এণ্ড কৰোঁ আই লাভ ইউ অল এণ্ড হেপ্পী দিৱালী কালী পূজা আৰু হেপ্পী চিলড্ৰেনছ ডে কিছ ইজ মেইন ইম্পৰ্টেণ্ট কথা ক'ব পাহৰি গ'লোঁ যে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট এভৰিথিং ডু ইট ৰাইট নাও আই লাভ ইউ আৰু যদি কি আছে যদি কোনোবাই নতুনকৈ মোৰ ভিডিঅ' চাইছে আজি প্লিজ ছাবস্ক্ৰাইব যদি ভিডিঅ'টো ভাল লাগিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বিকজ আই লাভ ইউ এ লট ভাল লাগিছে ৱেইট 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 গাইজ এটা কথা মন কৰিছেনে নাই যে মই আজিকালি ভিডিঅ' এনেকৈ এনেকৈ কৰোঁ হাই গাইজ ভালনে মই এনেকৈ নকৰোঁ ইম্প্ৰুভ হৈছোঁ মই আগতকৈ বিকজ অফ ইউ গাইজ চব খালি গাইজ গাইজ গাইজ